চাওক অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াই তেখেতে স্পষ্টকৈ কৈছে যে নামনি অসমৰ মিয়া যদি উজনি অসমলৈ কাম কৰিবলৈ যায় তেখেতসকলৰ নিৰাপত্তা মই দিব নোৱাৰিম সেই সময়ত কিহৰ ভিত্তিত কত সাহস পালে যে কিছুমান ঠিকাদাৰ মানে তেখেতে লোবি ঠিকাদাৰ তেখেতসকলে এই নামনি অসমৰ শ্ৰমিকসকলক উজনিলৈ ইটা ভাৰত কাম কৰিবলৈ লৈ গৈ আছে আমি গোটেই অসম তথা নামনি অসমত আমি আমচুৰ ফালৰ পৰা আমি এটা প্ৰচেছ আৰম্ভ কৰিছোঁ যে যাতে নামনি অসমৰ পৰা কোনো এজন শ্ৰমিক যাতে উজনি অসমলৈ যাব নোৱাৰে কাৰণ যেতিয়ালৈকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী তথা যিখন অঞ্চলত কাম কৰিব যাব যিখন ডিষ্ট্ৰিক্টত কাম কৰিবলৈ যাব সেই ডিষ্ট্ৰিক্টৰ এছ পিয়ে যেতিয়ালৈকে সেই শ্ৰমিকসকলৰ নিৰাপত্তা সুনিশ্চিত নকৰিব তেতিয়ালৈকে আমি এই নামনি অসমৰ কোনো এজন লেবাৰক আমি উজনি অসমলৈ যাব নিদিওঁ আৰু লগতে উজনি অসমৰ উগ্ৰ হিন্দুত্ববাদী সংগঠনে যি কথা বতৰা কৈ আছে আমাৰ মিয়াসকলৰ তুচ্ছ তাৎল্য কৰি আমি মিয়া সম্প্ৰদায়সকলক আমি আহ্বান জনাইছোঁ যে আপোনালোকৰ যদি লাজ থাকে আপোনালোকে কেতিয়াও উজনি অসমলৈ কাম কৰিবলৈ নাযাব কাৰণ কাম কৰাৰ কিন্তু ঠায়িৰ অভাৱ নাই ভাৰতবৰ্ষত বহুত ৰাজ্য আছে বহুত ঠাই আছে কাম কৰাৰ কিন্তু বহুত মানুহৰ প্ৰয়োজন আছে গতিকে আপোনালোকে উজনি অসমলৈ নাযায় আপোনালোকে বেংগল আছে কি কলকাতা ৱেষ্ট বেংগল বিহাৰ পাঞ্জাৱ দিল্লী গুজৰাট চেন্নাই বাংগালোৰ আদি বিভিন্ন ঠাইত আপোনালোকে কাম কৰিব পাৰিব লগতে আমাৰ স্থানীয় ঠাইতো কিন্তু বহুতো মানে লেবাৰৰ প্ৰয়োজন হৈ থাকে কামৰ সময়ত কিন্তু আমি লেবাৰ নাপাওঁ গতিকে স্থানীয় ঠাইত যদি আপোনালোকে কাম কৰে পাঁচশৰ পৰা ছয়শ টকাকৈ হাজিৰা পাব কিন্তু আপোনালোকে তাত যায় সাতশ আঠশ টকা এই দুই তিনিশ টকাৰ লাভৰ কাৰণে আপোনালোকে উজনি অসমত যায় নিজৰ জীৱনৰ নিৰাপত্তা আপোনালোকে ভুগি আছে কিন্তু ভুগিব লাগিব আৰু এই ত্ৰিছটা সংগঠনে যেতিয়ালৈকে আমাৰ এই মিয়া সম্প্ৰদায় বা নামনি অসমৰ শ্ৰমিকসকলৰ নিৰাপত্তা সুনিশ্চিত নকৰিব তেতিয়ালৈকে আমি নামনি অসমৰ শ্ৰমিক আমি উজনি অসমলৈ যাব নিদিওঁ নাই গাড়ীখন আমি ইয়াৰ পৰা খেদি পঠাই দিম কাৰণ আমি এটা লেবাৰ আমি যাব নিদিওঁ ইয়াৰ পৰা অঁ সাম্প্ৰতিক পৰিস্থিতি অসমৰ যি সাম্প্ৰতিক পৰিস্থিতি এই পৰিস্থিতি আপোনালোকে সকলোৱে জানে অসমবাসীৰ ৰাইজে জানে এই পৰিস্থিতি এতিয়ালৈকে হাম কটাই নাই সেই সমস্যাখিনিত এতিয়ালৈকে কিন্তু সমাধান হোৱা নাই সমাধান নোহোৱাৰ বাবে সমাধান এতিয়ালৈকে নোহোৱাৰ সত্বেও আজি আমি চাইছোঁ যে এই কলগাছিয়াৰ উত্তৰ পিনে লা লাচাংগা এই লাচাংগাৰ পৰা প্ৰায় বিছগড়মান শ্ৰমিক প্ৰায় চল্লিছৰ পৰা পঞ্চাছজন ইয়াৰ পৰা লৈ যাবলৈ আফাৰ আছামলৈ মানে লৈ যাবলৈ খুজিছিল কিন্তু এতিয়ালৈকে কিন্তু তেওঁলোক তেওঁলোকৰ নিৰাপত্তা কেনেকুৱা হ'ব তেওঁলোকৰ আচলতে তেওঁলোকে যায় তাতে নিৰাপত্তা হ'বনে নাই সৰু সৰু কণ কোন ল'ৰা ছোৱালী লৈ গৈছে তাতে শিক্ষাৰ ব্যৱস্থা পাবনে নাই এইখিনি এইখিনি তেওঁলোকে কিন্তু কোনোবাতে কৰিব নোৱাৰে তেওঁলোকৰ নিৰাপত্তাৰ এতিয়ালৈকে কোনো সুনিশ্চিত হোৱা নাই আমি যিজন মানুহ লৈ যাবলৈ আহিছে তাক জবাব দি কৰিছোঁ তেওঁলোকে কোনো ধৰণে নিশ্চয়তা দিব পৰা নাই গতিকে তাৰ বাবে আমি গোটেই অসমবাসী ৰাইজক আহ্বান জনাইছোঁ যিমান অসমৰ পৰা নামনি উজনি অসমলৈ যিমান শ্ৰমিক যাবলৈ খুজি আছে প্ৰতিজন শ্ৰমিক আমি নামনি অসমৰ পৰা যিমান যিমানখিনি পাৰোঁ সম্ভৱতঃ আমি সামূহিকভাৱে স্থিৰতা ৰাখিছোঁ যাতে কোনো কোনো শ্রমিক যাতে আপার যদি প্রয়োজন হয় আমার ওয়েস্ট বেঙ্গল যাও কলকাতালে যাও বেঙ্গালোর যাও যাই কাম করে খাও কিন্তু আপার আসামলে যাব নালে আমি এই কারণে বিরোধ করছি আমার নিরাপত্তা এত নিরাপত্তাহীন ভুগি আজি মানুষ আজ অত্যাচার অত্যাচারিত হয়েছে কি ভুগি আছে গতি যেতালেক সমস্যা সমাধান নহব নহোবালকে আপার আসামলৈ আমি কোনো এজন শ্রমিকক যাবলে নিদ খে যোগাযোগ কর 17 Double Tree Zero Ottawa, Seven zero double nine zero. One seven double nine zero number eight.